অসমবাসী রাইজক নতুন বছৰৰ শুভেচ্ছা থাকিল মোৰ ফালৰ পৰা। আৰু নামেৰি ৰাষ্ট্ৰীয় উদ্যানত থকা যিসকল কপিকুল সকলে আমি আজি খাদ্য সামগ্ৰী আনিছিলোঁ, যিহেতু আমি 12 মাইল বনভোজস্থলীলৈ যাত্ৰা কৰি আছোঁ। যাত্ৰা পথতে সেই নামেৰি ৰাষ্ট্ৰীয় উদ্যানৰ যি কপিকুলসকলক লগ পোৱা যায়, আৰু সেই কপিকুলসকলৰ বাবে কিছু খাদ্য সামগ্ৰী আমি আনিছিলোঁ। এই খাদ্য সামগ্ৰীৰ জৰিয়তে তেওঁলোকৰ কিছু পেটৰ যি ভোকৰ তাৰণা কিছু পৰিণাম হ'ব বুলি জানো। আৰু সকলোৱে যাতে এই পথেৰে যিহেতু 12 মাইল বনভোজস্থলীলৈ যিহেতু যাত্ৰা কৰি আছে, সকলোৱে যদি কিছু কম পৰিমাণে হ'লেও খাদ্য সামগ্ৰী যোগান ধৰিলে অন্ততঃ তেওঁলোকৰ যি ভোকৰ তাৰণা কমিব। বা আজি মোৰ সতীৰ্থ বন্ধু প্ৰেম তেৱাৰীৰ লগত, সাংবাদিক বন্ধুৰ লগত আমি 12 মাইল বনভোজস্থলীলৈ যাত্ৰা কৰি আছোঁ। এই যাত্ৰা পথতে কপিকুলসকলৰ যি ভোকৰ তাৰণা বুজ লৈ আমি কিছু খাদ্য সামগ্ৰী প্ৰদান কৰিলোঁ তেওঁলোকক। আৰু মোৰ ফালৰ পৰা এটা বিনম্ৰ অনুৰোধ যে এই কপিকুলসকলক অকল ফল মূলৰ বাদে যাতে আপোনালোকে প্লাষ্টিক সামগ্ৰী বা বিস্কুট হওক বা চানা ভুজিয়া আপোনালোকে যাতে নোখোৱায়, খালি ফল মূল খুৱাব বুলি মোৰ ফালৰ পৰা বিনম্ৰ অনুৰোধ জনালোঁ।